নমস্কাৰ বন্ধুসকল, পল্ট্ৰি ফাৰ্মিং নলেজ চেনেললৈ আপোনালোকক স্বাগতম। বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকৰ অনুৰোধ, ভিডিঅ'টো চাই যদি ভাল পায় ভিডিঅ'টো লাইক শ্বেয়াৰ কৰিব আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু গোটেইখিনি জানিবলৈ ভিডিঅ'টো শেষলৈকে চাব বন্ধুসকল। আহক এতিয়া ভিডিঅ'টো লওঁ। তো বন্ধুসকল, আজি 23 নম্বৰ দিন ৰানিং। ৰাতিপুৱা ভিডিঅ' বনাই আছোঁ মই এতিয়া, প্ৰায় 9টা বাজিলে। তো এইকেইদিন মই 2 দিন ভিডিঅ' বনোৱা নাই, সময় মিলাব পৰা নাছিলোঁ আৰু পূজাও আছিলে, বিশ্বকৰ্মা পূজা আছিলে, গণেশ পূজা আছিলে, এনেকৈ টাইম অলপ কম আছিলে। তো বাকী মুৰ্গীৰ কণ্ডিশ্যন দেখিছে, এভাৰেজ প্ৰথমতে দেখাই দিলোঁ। এই চাওক মুৰ্গী এভাৰেজ কণ্ডিশ্যন। আজি 23 দিনৰ মুৰ্গীখিনি কেনেকুৱা হৈছে, মানে 22 দিনৰ ৱেইটটো ৱেইট কৰা নাই মই, ৱেইট প্ৰায় 950 মান হ'ব লাগে, 900 950 হ'ব এভাৰেজ। আজি ছুপাৰভাইজাৰ আহিলে ৱেইটটো কৰিব, ৱেইট কৰিলে মই আপোনালোকক কালি ৱেইটৰ আপডেটটো দিম। এতিয়া মই ৱেইট কৰা নকৰোঁ, এতিয়া একেলগে কৰিম ছুপাৰভাইজাৰ আহিলে। তো অহাকালি ভিডিঅ'ত মই ৱেইটৰ আপডেট কিমান কি হয় বহীটো দেখাম, ৱেইট কিমান আহে তাৰ বিষয়ে জনাম। বাকী মেনেজমেণ্টত মই আপোনাৰ 2 ভৰিৰে কিং কৰি আছোঁ। এতিয়াও লিটাৰটো দেখিছে, ধুনীয়া হৈছে লিটাৰ, কোনো প্ৰব্লেম নাই লিটাৰৰ। দেখিছে পূৰা ড্ৰাই হৈ আছে লিটাৰ। একচুৱেলি লিটাৰটো ভালে থকাৰ কাৰণ হৈছে কি, মুৰ্গীটো বহুত পাতলকৈ আছে এইবাৰ। এতিয়া মানে 1510টা মুৰ্গী, 1590টা মুৰ্গীহে আছে এতিয়া। মোৰ 1800 লৈছিলোঁ, 210টা মৰ্টেলিটি হৈ গ'ল। গোটেই সৰু ডাঙৰে মানে এতিয়ালৈকে মৰি আছে, মানে দুটাতে আজিও 2টা গৈছে, যোৱাকালি 6টা গৈছিলে। এনেকৈ মানে যাই আছে, মুৰ্গীৰ মৰ্টেলিটি হৈ আছে। বেমাৰ মানে কি ক'ব লাগে, বেমাৰ আছিলে কিডনীটো আছে, 2-এটাৰ কিডনী ডিজিজটো কমপ্লিট শেষ হোৱা নাই আৰু এবাৰ লগাৰ পিছত মৰ্টেলিটিটো হৈয়ে থাকিব যেন পাইছোঁ। বতৰো গৰম গ'ল বহুত, এতিয়া অলপ কমিছে গৰমটো। আজি যোৱাকালিও গৰম কম, মানে বৰষুণ দিছিলে, আজিও নাই, ইমান গৰম নাই। এতিয়া হ'ল মানে কি, মৰ্টেলিটিটো আৰু 2 দিনমান পিছত কমিলে অলপ ভাল হোৱাৰ আশা থাকিলে ৰিজাল্টৰ কথাটো ভালদৰে ক'ব নোৱাৰিম এতিয়া। মানে মৰ্টেলিটি যদি বেছি হৈ থাকে, এতিয়া ডাঙৰ মুৰ্গী মৰিলে অলপ লছ হ'ব। তথাপিও চাওঁ কি হয়। এতিয়া এভাৰেজ ৱেইটটো ঠিকে আছে, টাইম লৈ দানাও ঠিকে খাই আছে। অকণমান CID চাউণ্ড আছে, কিন্তু যদিও মেডিচিন দিলোঁ, তেনেকৈ কমপ্লিট নিৰ্মূল হোৱা নাই। মেডিচিন দিয়া হৈ গ'ল, কিন্তু আৰু মেডিচিন নিদিওঁ CID কাৰণে, কাৰণ বেছি মেডিচিন দি গ'লে ৱেইটটো নষ্ট হৈ যাব, ৱেইট কমি যাব। এণ্টিবায়'টিক আৰু এতিয়া ব্যৱহাৰ নকৰোঁ, দিলোৱে যাতে। বাকী মুৰ্গী দানাটো খাই আছে, CID থাকিলেও দানা খোৱা কোনো হেৰি কৰা নাই। দেখিছে 2-এটা ক'লা মুৰ্গী, এইটো লোকেল মুৰ্গী যেন দেখি কালাৰটো। এনেকুৱা মুৰ্গী আছে, ভালেকেইটা আছে। আৰু আজি মই পানীত মেডিচিন একো দিয়া নাই, মানে অকল চেনিটাইজাৰ ব্যৱহাৰ কৰিছোঁ। আজি মানে কালি পৰহিৰ পৰা মানে মেডিচিনটো শেষ হ'ল, এইটো দেখিছে ক'লা। তো অকল পাৰ্ট এবি মিহলাই মানে দি আছোঁ, পাৰ্ট এবিটো CLO2টো ব্যৱহাৰ কৰিছোঁ চেনিটাইজাৰ। তাৰ আগতে আপোনাৰ এচিটিক এচিডটো দিছোঁ, তো সেইটো pHৰ কাৰণে। তো বন্ধুসকল, এইটো ভুল নকৰিব, কাৰণ এচিটিক এচিডটো দিব লাগে, ৱেইটটো তেতিয়া মানে ঠিকে থাকে। মুৰ্গীৰ ৱেইটটো ভালদৰে পাবৰ কাৰণে আপুনি এচিটিক এচিডটো দিবই লাগিব, তেতিয়াহে মানে এভাৰেজ ৱেইটটো মানে ঠিকে থাকিব। সেইটো দিয়াৰ হেৰি হৈছে, হিচাপ হৈছে আপোনাৰ এইটো পানীৰ লগত কথা। পানীটো pH লেভেলটো কোনখিনি জোখা মিটাৰ লাগিব, আমাৰ ছুপাৰভাইজাৰ লৈ আহে সেইটো। আৰু তাত আপোনালোকৰ যদি আনে যদি ঠিকে আছে, জুখি ল'ব। সেইটো সপ্তাহত এবাৰকৈ জুখিব লাগে। আৰু যদি জোখা মিটাৰ নাই, তো আনুমানিক আপুনি 10 লিটাৰত, বৰ্তমান এইটো সময়ত 10 লিটাৰত 1 ml কৈ দিব লাগে। এইটো সময়ত পানীটো অলপমান মানে ভাল চাফাই থাকে মানে। তো এতিয়া সময়ত মানে 10 লিটাৰত 1 ml কৈ আপুনি পানী চাফা কৰা মেডিচিনটো ব্যৱহাৰ কৰিব। বাকী তাৰপিছত আপুনি আধা ঘণ্টামান পিছত চেনিটাইজাৰটো দিব, যিটো চেনিটাইজাৰ দিয়া যায়। তো
তেনেদৰে কৰিলে ৱেটটো আপুনি ভাল পাব। আৰু বাকী স্প্ৰেটো কৰি থাকিব সপ্তাহিক, মানে মই এতিয়া আজি স্প্ৰে কৰিম মই অলপ দিনত, মানে পোহৰ গৰমটো বেছি হ'লে অলপ। এতিয়াতো ঠাণ্ডা আছে ৰাতিপুৱা সময়, অলপ গৰমটো আহক। মানে দুপৰীয়া স্প্ৰে কৰা একচুৱেল টাইম আছে 1টা বজাৰ পৰা আপোনাৰ 4টা বজালৈকে কৰিব লাগে। তেতিয়া কি হয় আপোনাৰ পোক, মানে মুৰ্গীৰ যে পোক লাগে, পোকটো লগাৰ চান্স কম থাকে আৰু সেই সময়ত মানে ভাল গৰমটো পায়, তো কাম দিয়ে। মানে ঠাণ্ডা পৰিলে অলপ দুইফালে কামটো হয় আৰু আপোনাৰ বেক্টেৰিয়াবিলাক মৰি গ'ল। তো বন্ধুসকল, ভিডিঅ'টো চাই কেনে পেলাই জনাব। ভিডিঅ'টো শেষলৈকে চাব ধন্যবাদ। আৰু যদি ভিডিঅ'টো চাই ভাল পাইছে, ভিডিঅ'টো লাইক শ্বেয়াৰ কৰিব। চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ বন্ধুসকল, ভিডিঅ'টো শেষলৈকে চাবৰ বাবে।